নমস্কাৰ, মই আজি আপোনালোকৰ এইটো ভিডিঅ'ত শিকাম কেনেকৈ আপুনি মোবাইলত 4টা হোৱাটছএপ ইউজ কৰিব পাৰিব, ঠিক আছে। তো মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ, ঠিক আছে। তো ফাৰ্ষ্টতে আপুনি প্লে ষ্ট'ৰৰ পৰা আপুনি হোৱাটছএপটো ডাউনলোড কৰি ল'ব, ঠিক আছে। তো এটা বিজনেছ হোৱাটছএপ আৰু এটা নৰ্মেল হোৱাটছএপ যোনটো আছে আপুনি দুটা ডাউনলোড কৰি ল'ব, ঠিক আছে। তাৰপিছত আপোনাৰ কণ্টেক্ট নম্বৰ মানে আপোনাৰ যিমানখন চিম আছে সিমানখন চিমৰ নম্বৰ এটা হোৱাটছএপত এড কৰি লওক। তো মই এইটো হোৱাটছএপত এটা নম্বৰ এড কৰিলোঁ, নেক্সট বিজনেছটোত এটা মই নম্বৰ সেই কৰি কিনে এড কৰি ল'ম, ঠিক আছে। তো আপোনাৰ নম্বৰ মাৰি OTP মাৰি কিনে ভেৰিফিকেশ্যন কৰি ল'লা। নেক্সট আপোনাৰ যদি আৰু হোৱাটছএপ লাগে তো আপুনি কেনেকৈ কৰিব, ডাউনলোডটো আপুনি হোৱাটছএপটো নৰে, হোৱাটছএপটো আপুনি দুটাই ডাউনলোড কৰিব পাৰিব, বিজনেছটো আৰু নৰ্মেলটো। তো আপুনি কেনেকৈ এটা কৰিব, তো সেইটোৰ কাৰণে আপোনাৰ যিকোনো মোবাইল আছে তো আপুনি ছেটিংছত যাব, এণ্ড্ৰইড মোবাইল, ঠিক আছে। তো ছেটিংছত যাই কিনে আপুনি এতিয়া টাইপ কৰিব ক্লোন, ঠিক আছে। তো এতিয়া এনেকৈ ক্লোন মাৰিলে আহি যাব এতিয়া ফোন ক্লোন আৰু এপছ ক্লোন, ঠিক আছে। তো আপুনি এপছত যাব, নেক্সট আপোনাৰ এটা অপশ্যন আহি যাব, আপুনি ফেচবুকত দুটা ইউজ কৰিব পাৰিব, ইনষ্টাগ্ৰাম এণ্ড মেছেঞ্জাৰ, ঠিক আছে। তো মই আপোনাক হোৱাটছএপৰ কাৰণে দেখাইছোঁ, তো হোৱাটছএপটো আৰু নেক্সট এইটো হোৱাটছএপটো এড কৰি লওক, ঠিক আছে। টিক মাৰ অন কৰি লওক, তো আপোনাৰ হোম স্ক্ৰীণত এড হৈ গৈছে, ঠিক আছে হোৱাটছএপটো। মই এইটো আপোনাক দেখাইছোঁ, ঠিক আছে। তো মই এই দুটাই তাতে লৈ লওঁ, নেক্সট এইটো হৈ গ'ল আৰু নেক্সট এইটো ইফালে আনিলোঁ, ঠিক আছে। তো আপোনাৰ এতিয়া মোবাইলত কিমানটা হোৱাটছএপ আহিল, 4টা। তো আপুনি এই 4টাতে এতিয়া 4টা আপোনাৰ চিম থাকিলে 4টা হোৱাটছএপ এটা মোবাইলতে ইউজ কৰিব পাৰিব, ঠিক আছে। তো আপুনি ইয়াতে অন কৰিলে, এইটো অন কৰাৰ পিছত আপুনি এতিয়া এগ্ৰি কৰি কিনে কণ্টেক্ট নম্বৰ আপোনাৰ ফোন নম্বৰটো মাৰি ভেৰিফিকেশ্যন কৰি ল'ব, ঠিক আছে। নেক্সট আপুনি এইটোতো ছেম এনেকৈ এইটো লেংগুৱেজটো চিলেক্ট কৰি আপুনি এগ্ৰি কৰি এণ্ড ফোন নম্বৰ মাৰি কিনে আপুনি এইটোত এড কৰি লওক, ঠিক আছে। তো আপুনি এতিয়া মোবাইলত 4টা হোৱাটছএপ ইউজ কৰিব পাৰিব, ঠিক আছে। তো যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব, ঠিক আছে।